হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ইণ্ডিয়ান ৰেলৱেত মুকলি হোৱা 14,033 জেই আৰু অন্যান্য পষ্টসমূহৰ বিষয়ে, আৰু লগতে চাম এই পদসমূহৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগে আৰু আমি কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰোঁ। গতিকে চাই থাকিব এই ভিডিঅ'টো। চ' ফ্ৰেণ্ডছ, ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ডত মুকলি হোৱা এই পদসমূহত এপ্লাই কৰিবলৈ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত খুলি ল'ব assamtechinfo.in। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ দেখা পাব, তাৰপিছত স্ক্ৰল কৰিব গভৰ্ণমেণ্ট জব ছেকশ্যনত আপোনালোকে যিটো প্ৰথম পষ্ট দেখা পাব, চাওক RRB ৰিক্ৰুইটমেণ্ট 2019 14,033 পদ খালি, আৰু যিটো লাষ্ট ডেটটো হৈছে 31 জানুৱাৰী 2019। অ'কে, চ' আপোনালোকে 31 জানুৱাৰী 2019লৈকে এপ্লাই কৰিব পাৰিব, ঠিক আছে। চ' এইটো যিটো পষ্ট দেখিছে ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল হ'ব য'ত আপোনালোকে এই ৰিক্ৰুইটমেণ্টৰ ৰিগাৰ্ডিং গোটেইখিনি ডিটেইলছ পাই যাব, ঠিক আছে। চ' প্ৰথমক মুকলি হৈছে জেই আৰু অন্যান্য কিছুমান পদত। চ' টোটেল পদ খালী হৈছে 14,033। অ'কে, আৰু কোনটো বিভাগত কি পদ খালী হৈছে আৰু কিমানটা পদ খালী হৈছে গোটেইখিনি ইয়াত উল্লেখ কৰা আছে, সেইখিনি আপোনালোকে চাই ল'ব আৰু এপ্লাই কৰাৰ সময়ত আপোনালোকে যিটোতে এপ্লাই কৰিব হৈছে সেই পদটো আপোনালোকে ছিলেক্ট কৰি ল'ব, ঠিক আছে। আৰু গোটেইবোৰ পদৰ এগেইনষ্টত বেলেগ বেলেগ কোৱালিফিকেশ্যন বিচাৰিছে, চাওক ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে কি কি থাকিলে এই পদসমূহত এপ্লাই কৰিব পাৰিব। ডিপ্ল'মা, ডিগ্ৰী, PGDCA, BSc ইন কম্পিউটাৰ চায়েন্স, BCA, BTech ইনফৰমেশ্যন টেকনলজি, BTech কম্পিউটাৰ চায়েন্স, DUEC, B লেভেল কোৰ্চ অফ 3 ইয়াৰ্ছ ডিউৰেশ্যন। অ'কে, যিসকলে DUECৰ বি লেভেল কোৰ্চ কৰিছে 3 বছৰ ডিউৰেশ্যনৰ, তেখেতসকলেও এই পদসমূহত এপ্লাই কৰিব পাৰিব, ঠিক আছে। তাৰপিছত চাওক আপোনালোকৰ এজ লিমিট কিমান বিচাৰিছে, 18 বছৰৰ পৰা 33 বছৰৰ হ'ব লাগিব কেণ্ডিডেটজনৰ বয়স 1 জানুৱাৰী 2019 অনুসৰি। আৰু আপাৰ এজ লিমিটৰ ক্ষেত্ৰত চাওক ST আৰু SC কেণ্ডিডেটৰ ক্ষেত্ৰত 5 বছৰ ৰেহাই দিয়া হৈছে, OBC কেণ্ডিডেটৰ ক্ষেত্ৰত 3 বছৰ ৰেহাই দিয়া হৈছে আৰু PWD কেণ্ডিডেটৰ ক্ষেত্ৰত 10 বছৰ ৰেহাই দিয়া হৈছে। অ'কে, তাৰপিছত চাওক পে স্কেলটো কিমান, 35,400 Level 6-7 CPC পে মেট্ৰিক্স। অ'কে, আৰু যিটো ছিলেকশ্যন প্ৰচিডিউৰ হ'ব, প্ৰথমতে চাওক কম্পিউটাৰ বেছ CBT টেষ্ট এটা হ'ব, তাৰপিছত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব আৰু তাৰপিছত হ'ব মেডিকেল এক্সামিনেশ্যন, তাৰপিছত আপোনালোকৰ ছিলেকশ্যন কৰা হ'ব। অ'কে, তাৰপিছত চাওক এপ্লিকেশ্যন ফিজ কিমান বিচাৰিছে, ST SC এক্স ছাৰ্ভিচমেন, ফিমেল, মাইনৰিটিজ, ইকনমিকেলি বেকৱাৰ্ড ক্লাছ কেণ্ডিডেটসকলে পে' কৰিব লাগিব 250 টকা, আৰু আদাৰ কেটেগৰী অৰ্থাৎ জেনেৰেল, OBC, MOBC এইসকল কেটেগৰী কেণ্ডিডেটে পে' কৰিব লাগিব 500 টকা। আৰু আপোনালোকে যিটো এপ্লিকেশ্যন ফিজ পে' কৰিব সেইটো CBT টেষ্ট দিয়াৰ পিছত আপোনালোকে ৰিফাণ্ড পাই যাব, কেৱল বেংকৰ যিটো চাৰ্জ কটা যায় সেইটো আপোনালোকে পে' কৰিব লাগিব, বেছি নহয়, সেইটো খুব বেছি 10-5 টকা হ'ব, সেইটো আপোনালোকৰ চাৰ্জটো ল'ব, বাকী যিখিনি আপোনালোকে ফিজ পে' কৰিব সেইখিনি কমপ্লিটলি ৰিফাণ্ডেবল হৈ যাব। অ'কে, আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব, আপোনালোকে ৰেলৱেৰ অফিচিয়েল ৱেবছাইটত গৈ অনলাইন এপ্লাই কৰিব পাৰে, নাইবা তলত মোৰ অনলাইন এপ্লাই কৰা লিংকটো দি দিছোঁ, তাত গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। আৰু ফৰ্ম ছাবমিশ্যন ষ্টাৰ্ট হৈছিল 2 জানুৱাৰীৰ পৰা আৰু লাষ্ট ডেটটো হৈছে 31 জানুৱাৰী 2018। আপোনালোকে পেমেণ্টটো অনলাইন মাধ্যমেৰে কৰিব পাৰে, নেট বেংকিং, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড ব্যৱহাৰ কৰি আপোনালোকে পেমেণ্ট কৰিব পাৰে, ঠিক আছে। তাৰপিছত চাওক ইয়াতে আপোনালোকে যদি অফিচিয়েল নটিফিকেশ্যনটো চাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব, অফিচিয়েল নটিফিকেশ্যনটো চাব পাৰিব, আৰু যদি আপোনালোকে অনলাইন এপ্লাই কৰিব খোজে তেতিয়াহ'লে ফৰ অনলাইন এপ্লাই ক্লিক হেয়াৰ বুলি এটা লিংক পাব, ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব, আৰু এইটো পেজত আপোনালোকে গোটেইকেইখন RRB লিষ্ট পাই যাব, আৰু যিটো RRBতে আপোনালোকে এপ্লাই কৰিব খোজে তাত ক্লিক কৰিলে হ'ল আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। চ' মই ধৰি ল'লোঁ গুৱাহাটীত এপ্লাই কৰিম, চ' গুৱাহাটীত ক্লিক কৰিলোঁ, তাৰপিছত এখন পপ আপ নটিফিকেশ্যন পাব আৰু ইয়াতে আপোনালোকক কৈছে যে আপোনালোকে ছিলেক্ট কৰিছে গুৱাহাটী, আৰু পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ পিছত কিন্তু আপোনালোকে RRB চেঞ্জ কৰিব নোৱাৰিব। অ'কে, আৰু গুৱাহাটীত কিমান পদ খালী আছে সেইবিলাক আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে ভেকেঞ্চি টেবুল আছে, ভেকেঞ্চি টেবুলত গৈ আপোনালোকে চাব পাৰে। অ'কে, চ' ইয়াতে আপোনালোকে কনফাৰ্ম কৰি দিব, কনফাৰ্ম কৰি দিয়াৰ লগে লগে নতুন এখন পেজ আহিব, ইয়াতে কিছু ইনষ্ট্ৰাকশ্যন পাব, ইনষ্ট্ৰাকশ্যনখিনি ভালকৈ পঢ়ি চাব, তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যন কৰি উঠি আপোনালোকে এখন ফৰ্ম আছে, সেই ফৰ্মখন ফিল আপ কৰিলে আপোনালোকে ছাকচেছফুলি ফৰ্মখন ছাবমিট কৰিব পাৰিব, ঠিক আছে। চ' এইটোৱে হৈছে প্ৰচেছ, বহুত চিম্পল হয় আপোনালোকে। চ' ফ্ৰেণ্ডছ, এইটোৱে হৈছে ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ডত মুকলি হোৱা 14,033 জেই আৰু অন্যান্য পদসমূহৰ এডভাৰটাইজমেণ্ট। মই যিমান পাৰোঁ সহজত গোটেইখিনি বুজাবলৈ ট্ৰাই কৰিছোঁ, তাৰপিছতো যদি আপোনালোকৰ কিবা কনফিউজন আছে তেতিয়াহ'লে মোক কমেণ্টত জনাব, আৰু এই পষ্টটোৰ লিংক মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পষ্টটোত এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে যদি বিচাৰে যে কেনেকৈ অনলাইন এপ্লাই কৰিব লাগে তাৰ ওপৰতো এটা ভিডিঅ' বনোৱাটো, তেন্তে মোক কমেণ্টত জনাব, মই তাৰ ওপৰতো এটা ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম। অ'কে, চ' ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, আৰু মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈও নাপাহৰিব।